ভগবান কৃষ্ণই অর্জুনক অবগত কৰিছে যে হৰিটো এখন নগৰৰ লগত তুলনা কৰিছে। এই নগৰখনত নবদ্বাৰ বিশিষ্ট এই হৰিটোত নব নখন দুৱাৰৰ কথা উল্লেখ কৰিছে আৰু এই নখন দুৱাৰৰ যোগেদি যিটো শৰীৰ এই শৰীৰত যদি অভিমান আছে তেতিয়াহ'লে সিজন কেতিয়াও মুক্ত হ'ব নোৱাৰে। আৰু যাৰ এই নবদ্বাৰ বিশিষ্ট শৰীৰটোক মই আৰু মোৰ ভাৱনাৰ দ্বাৰাই অভিমান শূন্য হৈ গ'ল সেই কি জীৱ এই সংসাৰৰ পৰা মুক্ত হ'ব পাৰে অৰ্জুন। কিন্তু জীৱই শৰীৰটোকে মই বুলি ভবাৰ কাৰণে জীৱই কৰ্মবন্ধনত লেপন লৈ জীৱই উৎকৰ্ষ সাধন কৰি পৰমাত্মামুখী হোৱাত জটিলতা আহি যায়। নবদ্বাৰ বিশিষ্ট এই শৰীৰটোৰ সমস্ত ইন্দ্ৰিয়সমূহৰ পৰিৱৰ্তন আছে কিন্তু এই শৰীৰটোৰ যি স্বতন্ত্ৰ সত্তা দিব্য সনাতন আত্মা হে অৰ্জুন এই আত্মাৰ কোনো পৰিৱৰ্তন নাই। এই আত্মাৰ স্বতন্ত্ৰতাৰ বাবেই এই শৰীৰটোৰ স্বতন্ত্ৰ হৈ আছে। হে অৰ্জুন এই শৰীৰটোৰ অভিমান শূন্য হৈ মনৰ দ্বাৰাই যদি সমূহ ইন্দ্ৰিয়ক নিয়ন্ত্ৰণ কৰি আত্মামুখী কৰি ল'ব পৰা যায় তেনে শুভকৰ্মৰ দ্বাৰাই হে অৰ্জুন সংসাৰৰ পৰা শান্তি আৰু প্ৰেমেৰে আমি উত্তৰণ হৈ যাব পাৰিম নিশ্চয়। ইয়াত ভগৱান কৃষ্ণই কৈছে যে সকলো কৰ্ম ঈশ্বৰৰ ইচ্ছাতেই সম্ভৱ হৈ উঠে কিন্তু ঈশ্বৰে কৈছে যে প্ৰয়োজন বোধে পাপ আৰু পুণ্যই কিন্তু ঈশ্বৰক চুবগে নোৱাৰে। আৰু কৈছে যে ভগৱান আৰু ভক্তৰ মাজত যিটো প্ৰেম আছে এই প্ৰেম কিন্তু গোবিন্দে জনাইছে অভক্তৰ সংগত নাই। কি কৈছে যে অভক্তৰ বস্তু কটাক্ষ নকৰা ভক্তৰ লোৱা হাত পাতি যে ভকত কোন আৰু অভকত কোন। ভগৱান কৃষ্ণই কৈছে যে ভকতৰ বস্তু হাত পাতি গ্ৰহণ কৰে কিন্তু অভকতৰ দ্ৰব্য কিন্তু ভগৱন্তই হাত পাতি নলয়। সেইজন ভকতৰ দ্ৰব্য ঈশ্বৰে গ্ৰহণ কৰে ভকত কোন। ভৱ শব্দে ভগৱন্ত ভৱ বিমোচন ভজন ভক্তিতে পূর্ণ হন্ত কিজন ক শব্দে কৃষ্ণ ভজি পবিত্র পরম আত্মা কুমানন্ত কৃষ্ণ সমস্ত তে সম ত শব্দে তরনর উপায় শরণ হৃদয় পদ্মত চিন্তে কৃষ্ণৰ শৰণ। যিজনে ভগৱান কৃষ্ণত হৃদয় পদ্মত একান্তভাৱে চিন্তন কৰি শুদ্ধ ৰূপত কৰ্ম কৰিছে সংসাৰত সেইজনকে ভকত আখ্যা দিছে আৰু তেনেজন ভকতৰ হাতৰ পৰা গোবিন্দে সমস্ত দ্ৰব্য গ্ৰহণ কৰে। আৰু এই ভকতজন স্তৰ উত্তৰণ কৰিবলৈ হ'লে আমি ভকত সাধুৰ সংগ ল'ব লাগিব। ভকতৰ স্তৰলৈ যাবলৈ হ'লে আমি সৎসংগ গ্ৰহণ কৰিব লাগিব কিন্তু আমাৰ বয়স গৈছে কিন্তু আমি সংগ সঠিক কৰি ল'ব পৰা হোৱা নাই। কি কৈছে কালগস্ত্ৰ হৈয়া ভৈলো অচেতন বয়স গুৱাইলো হেলে বান্ধৱ কৃষ্ণৰ
নাম কন লইলু হরি ভকতর মেলে। এয়া কৈছে যে কালৰ কুটিল গতিত পৰি সময়ৰ সুতত আমাৰ বয়স বাঢ়িছে সঁচা, কিন্তু এই বয়সলৈকে আমি সঠিক সংগ নিৰ্বাচন কৰি ল'ব পৰাকৈ সংগ সঠিক কৰিলোঁ নে নাই। সেয়েহে যে ভকত স্তৰৰ হ'বলৈ হ'লে আমি প্ৰত্যেকজনে সৎসংগ অনুশীলন কৰি জীৱনত অন্তত্ব ভগৱন্তৰ স্বৰূপ উপলব্ধি কৰাৰ যিটো পথ, এইটো আমি সৎসংগৰ যোগেদি লাভ কৰিব পাৰিম। কিন্তু বয়স আগবাঢ়িছে, জীৱনৰ এই বয়সলৈকে আমি সংগ সঠিক কৰি লোৱা নাই। কেনে সংগ ল'ম? বৰ্তমান অৱস্থালৈকে পাই অহা সংগীসকলে আপোনাক বাৰু সঠিক সংগ নিৰ্ণয় কৰি দিছেনে? মাধৱ পুৰুষে ঘোষাত কৈছে যে কৃষ্ণৰ চৰণত যদি সৎসংগৰ যোগেদি সঠিক সংগ গ্ৰহণ কৰা নাই, তেতিয়াহ'লে আত্মাই আপোনাৰ উত্তৰণ কৰাত নিশ্চয় সহায়ক হ'ব নোৱাৰিব।